एवरीवन সকলকে হিমাদ্রি ফ্যাশনি ব্লগছৰ এটা সুন্দৰ ভিডিঅলে মই হিমাদ্রি আপোনালোকক স্বাগতম জনাইছো। আজি এটা ভিডিঅ আৰম্ভ কৰিবলৈ লৈছো। বহুত দিন গেপৰ মৰ দেখিছে ভিডিঅ দিয়াছো। কনমানি জনিৰ বাবে দিবলৈ অসুবিধা হৈছে। সদায় দেখা থকাৰ দৰে আজিও কিবা এটা স্পেশাল দেখাবলৈ ট্ৰাই কৰিছো। কবলৈ যাবলৈ ওলোৱা নাই বা কোনোবা বিশেষ ঠাইও নহয়। তথাপিও আজি ঘৰতে এজন বিশেষ ব্যক্তিক লগ পালো। সেই ব্যক্তিজন মোৰ প্ৰিয়। আশা কৰো মোৰ ভিউৱাৰসকলৰ ভিতৰত সকলোৰে হয়তো প্ৰিয় বা সকলোৰে নহবও পাৰে, কিন্তু জনপ্ৰিয় এজন অভিনেতা মোৰ কাষতে আজি পাই ভাবিলো তেওঁৰ পৰা অকণমান ভিডিঅ' কৰি ৰাখি আপোনালোকৰ বাবে আগবঢ়াও। আশা কৰো ভিডিঅ'টি চাই ভাল পাব। তেতিয়াহলে আহকচোন সেই বিশিষ্ট জনপ্ৰিয় শিল্পীজন বা অভিনেতাজন কোন, আমাৰ সকলোৰে টেলিভিশ্যনত দেখি থকা অভিনেতাজনৰ কাষতে পাই আপোনালোকৰ বাবে অকণ ভিডিঅ' আগবঢ়াইছো, চাই লওঁ হওক তেতিয়াহলে। হাই এভরিওয়ান, এই বিশিষ্ট জনপ্রিয় অভিনেতা মুখখন দেখি নিশ্চয় চিনি পাইছে আমার সকলোরে প্রিয় রূপম দা। আর সদায় টিভিত দেখি থাকো, ব্যাকগ্রাউন্ড মন নকৰিব, মানে কি হয় আমার ঘরের ওচরতে এখন মানে থিয়েটার আহিছে আর দাদা সেই থিয়েটারখনত আছে। থিয়েটারখন নামটো কি আছিলে? সুদর্শন থিয়েটারের এখেত হৈছে মেইন লিড অ্যাক্টর, মানে হিরো আর কবলে গেলে। গতিকে মোর থিয়েটারের ইমান বিশেষ জ্ঞান নাই, মই যেহেতু থিয়েটার বৰ বিশেষ নাচাও, তথাপিও আমার ঘরতে অতিথি হিসাবে আছে আর আমি কেনেদরে শুশ্রূষা করব পাইছো নাজানো, বাৰু পড়াও নাই। তথাপিও ভাবিলো দাদাক কাষতে লগ পাই আপোনালোকৰ বাবে এখন ভিডিও কৰি দিও। এতিয়া আমাৰ দাদা কওকচোন কি কব? না ভাল লাগিছে, খাইতে পুরা খুব ধুনীয়া, থাকিও ভাল লাগিছে। কেনেকুৱা পাইছে পৰিৱেশটো? বিৰাট ধুনীয়া পৰিৱেশ। ঘৰত হয়তো থাকি ভাল নাপাব পাৰে, তথাপি নাই মানে নিজৰ ঘৰ যেনে লাগিছে। লাগিছে নিজৰ ঘৰ যেনে ফিল হৈছে, ভাল লাগিছে। আজি আমাৰ লাষ্ট নাইট ইয়াত, লাষ্ট নাইট, এইকাৰণে ভাবিলো অকণ ভিডিঅ' কৰি ৰাখো। কাইলৈ যামগৈ ইয়াৰপৰা বেলেগ ঠাইলৈ। ভাল লাগিছে। আৰু কি হয়, মোৰ কোনো বায়োগ্ৰাফিকেল ভিডিঅ' বা ইণ্টাৰভিউ ভিডিঅ' দিয়াৰ অভ্যাস নাই, যিটো মই যত যাওঁ আপোনালোকক লগত লৈ যাওঁ, স্পেচিয়েল কিবা এটা দেখাবলৈ চেষ্টা কৰোঁ। কিন্তু আজি এখেতক মই লগ পাই মোৰ মনৰ কথাও সুধিবলৈ মন গৈছে, আৰু দাদাৰো কিবা মনৰ কথা যদি কয় বা কবলৈ ইচ্ছা প্ৰকাশ কৰে আপোনালোকক নিশ্চয় দেখাই আছো। প্ৰথমতে সুধো দাদা ঘৰ কত আচলতে? মই ইমান অৰিজিন ঘৰ নলবাৰী, মই থাকো কৰ্মসূত্ৰে গুৱাহাটীতে থাকো। এতিয়া বাৰু যোৱা জুলাইৰ পৰা মই গুৱাহাটীত নাই, আমি এনেকে ঘূৰি আছো, ৰিহাৰ্চেল হৈছিলে আমাৰ চাচনীত, তাৰপিছত বৰ্তমান গুৱাহাটীতে আছো আৰু। কেনেকুৱা লাগিছে দাদাৰ কথাবোৰ শুনি? মনৰ একেবাৰে মানে নজনা কথাবোৰ জানিছো আৰু, সদায় দেখি থাকো ন। আৰু মোৰ ফেভৰেট চিৰিয়েলখন হৈছে চানমাৰী চান্দিনীৰ পৰাই দাদাৰ প্ৰতি পুৰা উইকনেছ, একদম ভাল লাগে লগ পাবলৈ মন যায়। ভগৱানে পিছে লগটো পোৱাই দিলে সেয়া। আৰু এতিয়া দাদাৰ পৰিয়ালবৰ্গৰ বিষয়ে কিবা কব? পৰিয়ালবৰ্গ মানে মোৰ ঘৰত মা দেউতা, আইতা এগৰাকী আছে, ভণ্টি আছে, বিয়া হৈ গল, তাৰপিছত মোৰ মিছেছ আৰু মোৰ অকণমানি ছোৱালী এজনী, অকণমানি ছোৱালী এজনীও আছে আমাক কৈছে বাৰু। এতিয়া কি কম আৰু দাদা, এতিয়া ব্লেকে পিন্ধি থকা দেখিছো, হয় নে? দাদা নিশ্চয় ফেভৰেট ৰং ব্লেকে যেন ভাল পায়, হয় নে নহয়? বাকী সেয়া আৰু অলপ পাৰি। আমাৰ ঘৰত থাকি কেনেকুৱা লাগিছে এইটো কওক? বিৰাট ধুনীয়া লাগিছে, খুড়ীটো খুব বিৰাট মৰম কৰে, নিজৰ মিজাকে কৈছে নাই কোৱা, নাই কোৱা, নিজৰ মাৰ দৰে লাগিছে, খুব মৰম কৰে। বতৰটো খালি বেয়া, অকমান বতৰটো বেয়া হল, খুড়ী কালি বিয়া খাই আহিলে, খুব নাচি বাকি আহিলে বোলে বিয়াত, পুৰা ফুটি কৰিলে, পুৰা ফুটি কৰি আহিছে, আহি মোক তাকে বিয়া কাহিনী কৈ আছে, আমি অথনি পৰা তাকে লেকচাৰ মাৰি আছিলো। সেয়াই, মই খালি চিটাৰ চাবলৈ যাব পৰা নাই, বিশেষ অকণমানিজনীৰ কাৰণে দিগদাৰ হৈছে, সেইটো কাৰণে যাব পৰা নাই। সেয়াই আৰু। বাকী এতিয়া সুধো দাদাক, থিয়েটাৰ কৰি বেছি ভাল পায় নে মানে চিৰিয়েল বা চিনেমা কৰি বেছি ভাল পায়? মেইনলি কব গলে মইতো নাটকৰ পৰা অহা, মঞ্চখন আটাইতকৈ বেছি ভাল পাওঁ, কেমেৰাও ভাল লাগে সমানে, কিন্তু মঞ্চৰ লগত কি হয় অডিয়েঞ্চৰ লগত ডাইৰেক্ট এটা মানে দেখা দেখি হয়, আৰু কেমেৰাত আমি এতিয়া যেনেকে আজি আহিছো, আহি গম পাইছো তোমালোকে মোক ভাল পোৱা বা মোৰ এক্টিং চাই ভাল পোৱা, এতিয়াহে গম পাইছো মানে তাতে কৈ থাকোতেতো গম পোৱা নাছিলো ন, এতিয়া ইয়াত আহিহে গম পাইছো, গতিকে মঞ্চখন এইকাৰণে অকণ বেছি ভাল লাগে যে অডিয়েঞ্চৰ লগত ডাইৰেক্ট এটা কণ্টেক্ট হয়, সেইকাৰণে মঞ্চখন অকণ বেছি ভাল লাগে। কিন্তু আচলতে কেমেৰাটো নুই কৰিব নোৱাৰো, কাৰণ কেমেৰাৰ পৰাই মানে চিনাকিটো হৈছেগে, আজি থিয়েটাৰ আহিছো, গতিকে কেমেৰাত মোক অভিনয় দেখিয়ে থিয়েটাৰলৈ আনিছে, গতিকে কেমেৰাও ভাল লাগে সমানে, কিন্তু মঞ্চৰ লগত এটা বস্তু কাৰণে বেছি ভাল লাগে যে অডিয়েঞ্চৰ লগত ডাইৰেক্ট কণ্টেক্টো হয় আৰু। আৰু কি এতিয়া বৰ্তমান কি চিৰিয়েল কৰি আছে টিভি? এতিয়াতো মই একো কৰিবলৈ পৰা নাই, কাৰণ যিহেতু ইয়াতে ইয়াতে ব্যস্ত হৈ আছো আজি জুলাইৰ পৰা, গতিকে ইয়াত সময় নাপাওঁ একেবাৰে, তথাপিও তাৰ মাজতে এখন যোৰহাটত শ্বৰ্ট ফিল্ম এখন কৰিলো, আৰু 16 তাৰিখে এখন আছে শ্বৰ্ট ফিল্ম, যোৱা এখন কৰিলো, এখনত অতুল পাচনি আছিলে তেখেত, তেখেতে মই দুয়ো কৰিলো, সেনেকুৱা সৰু অকণমান সময়টো মিলাব নোৱাৰে, আমি ৰাতিপুৱা ভাগটোহে ফ্ৰী থাকো, মানে আবেলি পাঁচটা ছটা বজাৰ পৰা বিজি হৈ যাওঁ ন, গতিকে সেই সময়টো মিলাব নোৱাৰো, আৰু শ্বুটিঙত একচুৱেলি পুৰা গোটেই সময়খিনি দিব লাগে। খাই কি ভাল পায়? খাই সকলোৱে ভাল পাওঁ মই, তথাপিতো মাছ নে মাংস বেছি ভাল পায়? মাংস বেছি ভাল পাওঁ, মাংস বেছি ভাল পায়,
হব তেতিয়াহলে আৰু কি সুধিম সন্মুখতে লগ পাই আপোনালোককো প্ৰিয় ব্যক্তিজনৰ মনৰ দুই এটা কথা জনাবলৈ চেষ্টা কৰিলোঁ ময়ো দুই এটা কথা সুধি ললোঁ মই বাৰু ভিতৰভাৱে আৰু বেলেগ কথা পাতিছোঁ মানে ভালদৰে কথা বতৰা পাতিছোঁ কিন্তু ভিডিঅটো আৰু ইমানখিনি দেখুৱাই থকাটো সহজ নহয় গতিকে আপোনালোকে কেনেকুৱা পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব প্ৰিয় অভিনেতাজনক আশীৰ্বাদ কৰিব যাতে ভৱিষ্যতে আগবাঢ়ি যায় মোৰ ফালৰ পৰা শুভেচ্ছা জনালো ধন্যবাদ আৰু মই কওঁ চেনেলটো ছাবস্ক্রাইব কৰিব লাইক কৰিব হিমাদ্ৰী পাছনি ব্লগছ হিমাদ্ৰী পাছনি ব্লগছ মোৰ ফালৰ পৰা আপোনালোকলৈ অনুরোধ থাকিল চ্যানেলটো সাবস্ক্রাইব করব লাইক করব আর পাইলে শেয়ার করে দিব থ্যাংক ইউ সো মাচ হ্যাঁ বাই বাই।